নমস্কাৰ পোনপ্ৰথমে আপোনালোকক মোৰ ইউটিউব চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম নেমু দিয়া চাহৰ উপকাৰিতা। গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ প্ৰথম উপকাৰী গুণটো হৈছে নেমু দিয়া চাহে ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। নেমুৰ চাহে পানী লগা জ্বৰ আদিৰ পৰা আমাক বহু পৰিমাণে বচাই ৰাখিব পাৰে। যদি আপোনালোকৰ পানী লগা জ্বৰ হৈছে তেতিয়াহ'লে নিয়মিত নেমুৰ চাহ সেৱন কৰক। তাৰ পিছৰ উপকাৰী গুণটো হৈছে নেমুৰ চাহে শৰীৰৰ পৰা বৰ্জিত পদাৰ্থসমূহ নিষ্কাশন কৰাত সহায় কৰে। আপোনালোকে জানেনে নেমু দিয়া চাহ খালে আমাৰ ওজন কণ্ট্ৰলত আহে। যদি আপোনালোকৰ ওজন বৃদ্ধি হৈছে বা ওজন একেবাৰে হ্ৰাস হৈছে তেতিয়াহ'লে নেমু দিয়া চাহ খাবলৈ আৰম্ভ কৰক। নেমুৰ চাহ খালে আমাৰ মুখৰ উজ্জ্বলতা আৰু মুখখন শুকাই যোৱাৰ পৰা ৰক্ষা কৰিব পাৰে। যদি মুখৰ উজ্জ্বলতা কমিছে তেতিয়াহ'লে নেমু দিয়া ৰস বা নেমু দিয়া চাহ খাবলৈ আৰম্ভ কৰক। আনহাতে ডায়েবেটিছ আৰু ব্লাড প্ৰেছাৰ বেমাৰ থকা লোকৰ বাবে ই হৈছে এক ৰামবাণ ঔষধ। কিন্তু এই নেমু দিয়া চাহকাপ আমি কেনেকৈ বনাম? এই চাহকাপ বনাবলৈ আমি এগিলাচ পানীত এচামুচ নেমু ৰস লগতে এটুকুৰা আদা অকণমান থেতেলিয়াই আৰু ডালচেনি লগতে গুড় দি এই চাহকাপ বনাই খাব পাৰিব। আৰু এনেদৰে বনাই খালে আপোনালোকে এই ৰোগসমূহৰ পৰা পৰিত্ৰাণ পাব। ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক অকণমান হ'লেও উপকৃত কৰিব। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। পুনৰ এটা অন্য ভিডিঅ'ত লগ পাম। ধন্যবাদ।